মোৰ ফ্ৰেণ্ডছ, অন্যতম দিলে মৰুমী, আপোনাক স্বাগতম জনাইছোঁ। আজি ৰবি শৰ্মাৰ মৰম লগা পৰিয়ালটো কেনেকৈনো বহাগ বিহুৰ বিহু উদযাপন কৰিছে আহকচোন চাওঁ। আৰু এনেকুৱা আপডেট পাই থাকিবলৈ মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব। ভিডিওটি যদি চাই অকণমান কিবা ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু আকৌ এবাৰ কৈছোঁ প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব।